নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত অসম চৰকাৰৰ চাকৰিৰ ফালৰ পৰা পুনৰ এক সুখবৰ লৈ আহিছোঁ, য'ত আপোনালোকৰ বাবে পুনৰ 3,800টাতকৈ অধিক পদৰ আপোনালোকৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব, য'ত আপোনালোকৰ পদবিলাক থাকিব গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট। আৰু এই পোষ্টখিনিৰ কাৰণে 18 বছৰ বয়সৰ পৰা 40 বছৰ বয়সৰ সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। লগতে শিক্ষাগত অৰ্হতা আৰু এই গ্ৰেড 3 আৰু গ্ৰেড 4 পদত কেনেধৰণৰ পদ থাকিব সকলোখিনিৰ ভিতৰত আলোচনা কৰিম। গতিকে ভিতৰতে সকলোকে চাই থাকিব, যিহেতু আমাৰ অসমৰ ল'ৰা ছোৱালীৰ কাৰণে এইটো এটা ভাল সুবিধা আহিছে। গতিকে আপোনালোকে এই সুবিধাটো মিছ নকৰিব। গতিকে এই ভিডিঅ'টো সকলোকে চালে মানে সকলো তথ্য গম পাব। চ' যদি বন্ধু বান্ধৱীসকলে ভিডিঅ' চাই ভাল পাইছে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'ত পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ 2023ৰ যি এটা নতুন নিযুক্তি আহিব 22,765 পদৰ, চ' এই 22,765 পদৰ ভিতৰতে পুনৰ এটা ডাইৰেক্ট ৰিক্ৰুটমেণ্ট তেওঁলোকে উলিয়াব, য'ত আপোনালোকৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট থাকিব। চ' ফ্ৰেণ্ডছ, ইয়াতে আপোনাৰ দেখা পাইছে ইয়াতে ডিপাৰ্টমেণ্ট নাম হৈছে ডাইৰেক্ট আছাম ৰিক্ৰুইটমেণ্ট, আৰু ইয়াতে পোষ্টবিলাক নাম থাকিব আপোনালোকৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট। টোটেল আপোনালোকৰ পদ থাকিব ইয়াতে 3,866টা টোটেল পদ, দুইটা মিলাই 3,866টা পদ থাকিব। ইয়াৰে আপোনালোকৰ গ্ৰেড 4ত থাকিব 1,347টা আৰু বাকীখিনি পদ আপোনালোকৰ গ্ৰেড 3ত আপোনালোকৰ থাকিব। আৰু এই পোষ্টখিনিৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেন্তে আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যনটো হ'ব লাগিব 8 পাছ, আৰু তাৰপিছত আপোনালোকে 10 পাছ 12 পাছ ডিগ্ৰী যিকোনো এটা ষ্ট্ৰীমৰ ফালৰ পৰা কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু মিনিমাম আপোনালোকে 8 পাছ হ'লে আপোনালোকে 3,866টা পদৰ কাৰণে আবেদন কৰিব পাৰিব। বয়সৰ সীমাটো আমি উল্লেখ কৰিছিলোঁ যে 18 বছৰৰ পৰা 40 বছৰ বয়সৰ কেণ্ডিডেটে এই পোষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ যদি গভৰ্ণমেণ্ট ৰুলছৰ ওপৰতে যদি আমি এই ইলেকশ্যন চাবলৈ যাওঁ, OBC MOC দিয়া হ'ব এই ইলেকশ্যন 3 বছৰ দিব, আৰু যিবিলাক ST আৰু SC আছে তেওঁলোকক 5 বছৰ এই ইলেকশ্যন দিব, আৰু যিবিলাক আমাৰ PW কেণ্ডিডেট আছে তেওঁলোকে 10 বছৰ এই ইলেকশ্যন পাব। আৰু ইয়াতে যদি আমি দৰমহাটো চাবলৈ যাওঁ তেন্তে আপোনালোকৰ যিবিলাক আমাৰ গ্ৰেড 4 পোষ্ট আছে, গ্ৰেড 4 পোষ্টৰ কাৰণে দৰমহাটো মিনিমাম 12,000 টকাৰ পৰা 52,000 টকালৈকে থাকিব, আৰু গ্ৰেড পে প্ৰতি মাহে আপোনালোকৰ 3,200 টকাকৈ থাকিব। আৰু বাকী যিবিলাক আপোনালোকৰ গ্ৰেড 3 পোষ্ট থাকিব তাতে আপোনালোকৰ দৰমহা মিনিমাম 30,000 উল্লেখ আছে, আৰু তাৰপিছতে আপোনালোকৰ মেক্সিমাম আপোনালোকে 75,000 আপোনালোকৰ দৰমহা থাকিব, আৰু গ্ৰেড পেটো প্ৰতি মাহে 3,900 টকাকৈ ইয়াতে থাকিব। চ' এতিয়া যদি আমি চাবলৈ যাওঁ এই গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টৰ কেনেধৰণৰ পদ থাকিব, চ' আমাৰ যিখিনি গ্ৰেড 3 পোষ্ট থাকিব এই গ্ৰেড 3 পোষ্টখিনি আপোনালোকৰ টেকনিকেল আৰু নন টেকনিকেল পোষ্ট থাকিব, যেনেধৰণৰ আপোনালোকৰ কম্পিউটাৰ পোষ্ট থাকিব, এটেণ্ডেণ্টৰ পোষ্ট থাকিব, এনেধৰণৰ আপোনালোকৰ বহুতো পোষ্ট থাকিব। আৰু যিবিলাক আমাৰ গ্ৰেড 4 পোষ্ট থাকিব, গ্ৰেড 4 পোষ্টত আপোনালোকৰ পিয়ন, চকীদাৰ, জাৰিকাৰক, চাফাইৱালা, ৱাৰ্ড বয়, ৱাৰ্ড গাৰ্ল, এনেধৰণৰ আপোনালোকৰ পোষ্টবিলাক থাকিব। চ' এই পোষ্টখিনিৰ কাৰণে আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি আবেদন কৰিব লাগিব, যিটো আপোনালোকে এপ্লাই ষ্টাৰ্ট হ'ব আপোনালোকৰ জুলাই মাহৰ প্ৰথম সপ্তাহৰ পৰা, আৰু আপোনালোকৰ যিটো এক্সাম হ'ব এক্সামটো আপোনালোকে অফলাইন মোডত দিব লাগিব, অৰ্থাৎ আপোনালোকে এটা ৰিটেন এক্সামেশ্যন দিব লাগিব, তাৰপিছতে ভাইভা হ'ব, আৰু ৰিটেন এক্সামছত আপোনালোকে MCQ টাইপ কুৱেশ্যন পাব, আৰু MCQ টাইপ কুৱেশ্যন আপোনালোকে ইয়াৰ এক্সামটো দিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, এনেদৰে অসম চৰকাৰৰ ফালৰ পৰা পুনৰ 22,765 পদৰ ভিতৰতে গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টত 3,866টা পোষ্ট মুকলি হ'ব। চ' যিহেতু এইখিনি পোষ্টৰ কাৰণে বৰ্তমান সময়ত আবেদন চলা নাই, চ' যেতিয়া আবেদন চলিব তেতিয়া আপোনালোকৰ বাবে আমি নতুনকৈ ভিডিঅ' লৈ আহিম। গতিকে সকলো তথ্য জানিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে আমি ইয়াৰ ভিডিঅ' দিয়াৰ লগে লগে সকলোকে আগত আপোনালোকে আমাৰ চেনেলত ইয়াৰ তথ্যবিলাক গম পায়। চ' বন্ধুসকল, আজি ভিডিঅ' চাই ভাল পালে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ' ইমানেই আছিলে, ধন্যবাদ, জয় অসম।